নমস্কাৰ বন্ধু বান্ধৱীসকল, মই এতিয়া হাদলাপাৰাত আছোঁ। হাদলাপাৰাত আজি হোলী উৎসৱ পালন কৰি আছে, সেইটোকে মই অলপমান আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। আচলতে মেলাটো হৈছে সেইফালৰ ভিতৰত, মানে জংঘলৰ ভিতৰত। সেই ভিতৰলৈকে আমি যাওঁ, প্ৰথমে গেটখন দেখুৱাম মই আপোনালোকক। একদম মেইন ৰোডৰ পৰা গেটখন মানে ধুনীয়াকৈ সজাইছে সেই গেটটো। গেটৰ পৰা ভিডিঅ' আৰম্ভ কৰিম। ইফালে আছে ৰাসং ধাবা, একদম আপোনালোকে সন্মুখতে। তাৰপিছত ইফালে মেইন গেট। এইটো হৈছে মেইন গেট, কিন্তু মই অথনি কৈছিলোঁ হোলী উৎসৱ বুলি। হোলী উৎসৱ নহয়, এইটো হৈছে কালি মহামায়া মেলা বুলি কৈ আছে। ইয়াত মানে গেটত লিখা আছে এয়া এনেকুৱা কৰি। তো ভিতৰত কি এনেকুৱা মেলা হৈ আছে সেইবোৰ দেখাবলৈ চেষ্টা কৰিম আপোনালোকক। কিমান কৰি টোপলা? যিকোনো মেলা ক'লে এনেকুৱা ফুচকা থাকিবই। তাৰপিছত কহিয়াৰ, গৰম দিন আহিছে, কহিয়াৰ একদম পূৰা এনেকুৱা ডাঙৰকৈ মেলা ইয়াত পূৰা। মই মানে এতিয়া মন্দিৰৰ ওচৰত আহি পালোঁ। মন্দিৰৰ দৃশ্য এইফালে এনেকুৱা পূৰা মানুহ হৈ আছে। মই আপোনালোকক দেখুৱাম, একদম তাত ভাওনা হৈ আছে মঞ্চতে। ইফালে এয়া একদম এনেকুৱা ধুনীয়াকে মন্ত্ৰী মহোদয় অহাৰ আগতে বিহুৰ আখৰা আৰম্ভ কৰি দিয়া আকৌ আচ্ছা নমস্কাৰ খুৰা, দুই এষাৰ কৈ দিব আজি কিমান বছৰমান হৈ আছে এইখন অনুষ্ঠান চলোৱাটো? কমটিয়ে আমাক এনেকুৱা এনেকুৱা প্ৰসাদ দিছে, এয়া শংকৰচক দিছে, তাৰপিছত এনেকুৱা পানী বটল দিছে। তো ফিল্ডত আহি আছে জয় মা কালী ধুনি দি দি আহি আছে। তাৰপিছত এইখন পুৰা মানে ডান্স নাচৰ এইবোৰ চব দেখুৱাম আপোনালোকক, চাই থাকিব। Thank you.
প্রায় ইয়াতে পুরা নাচি আছে হোলি উৎসব এনেকা ফাকুয়া খেলি আছে তো মানে ওচৰতে মানে পুরা নাপায় মানে শব্দটো বেছি হৈ আছে সেইটো কাৰণে অলপমান দূৰত আহিছোঁ সেইটো কাৰণে ইয়াত দেখুৱাই আছোঁ পৰিৱেশ এটা কি একদম উখল মাখল পৰিৱেশ হৈ আছে মই আপোনালোকক সম্পূৰ্ণ দৃশ্যকেইটা দেখুৱাই আছোঁ আপোনালোকক এইখন উখল মাখল পৰিৱেশত মই একদম দেখা পাই গৈছোঁ ইহঁতৰ উৎপাত চাওক আৰু দিনন্দয়া উৎপাতত মানে ব্যঞ্জনদাৰ লগতে মানে শব্দটো বুজি নাপালো মানে হ হিয়া হ মানে কি বা কৈছে আৰু নাজানো যিয় নহয় ইহঁতৰ পৰা অলপমান চাওঁতো হলি হে হ হিয়া হাদলাপাৰা মেলাত মানে এনেকুৱা উৎসৱত আহি পাই মই দুজনদাক লগ পাইছোঁ মানে কেইবাটাও মেলাতো লগ পাওঁ কিন্তু আজিৰ মেলাতো মই লগ পাইছোঁ কেনেকুৱা অনুভৱ আজি হোলি হে হোলি হোলি একদম মজা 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 চুপাৰ তেনজনদাক একদম চুগেন লৈ তাৰপিছত চাই কেনেকুৱা লাগি আছে ভাল লাগিল ভাল লাগিল ন বহুত মানুহ হয় হোলি হোলি খেলালে এনেকুৱা হোলি খেলাব লাগে আৰু ছোৱালী ৰং দিয়া নাই নেকি মোক এনেকৈ ছোৱালীবোৰে ৰং খান্দি দিছে একদম মজাকৈ কিন্তু ভেঞ্জনদাক খান্দি দিয়া নাই কিয় মই অলপ নিজে লওঁ অলপ বেলেগ জেগাত যাব লাগিব বেলেগ জেগাত যাব ঠিক আছে আজি চাইছে নে নাই আজি চাইছে নে নাই চাইছোঁ চাইছে কোনটা দেখাই দিব মানে কিবা হৈ গ'ল বঢ়িয়া লাগিছে আজি ইয়াত আহি আৰু এনেকুৱা পুৰা অতি জুমি গৈছে সঁচাকৈ এইখন হাদলাপাৰাত আহি এনেকুৱা ভাল লাগিছে এনেকুৱা মানে আনন্দ পাইছোঁ মানে হোলী ফাকুৱা যেন লাগি গৈছে ইয়াতে মানে কালিমা তাৰপিছত মহামায়া এনেকুৱা পূজা উৎসৱত পুৰা তাৰপিছত এয়া মানে শেষ হৈছে আৰু তাৰপিছত এনেকৈ লাহে লাহে মানে গৈ আছোঁ এতিয়া ঘৰলৈকে এয়া